frog to dekhi nokobo je etu khulai nai niki bole Morning, my name is Swagatam janaisu amar channel lai aru moi video tu rastar pra start korisu mane ghor pra ghor mane homoy na palo aru gari ahibo boli habi oho gari rokhi asu etia mane gari ahibo boli habi kina ko rasta dahi golu eta gari rokhi asu gari ahile jam aru ami ma bhaiti aru moi ta unati bagi be kaam ase aru ei আৰু এইফালে আছে আমাৰ ঘৰ আৰু আজি হৈছে গুখাই বিহু আৰু গুখাই বিহু দিনা আমি যাম টাউনত এতিয়া গাড়ী ৰখি আছো গাড়ী কেতিয়া আহে চাও এটা কথা এফালে বহুত আজি আকৌ আপোনালোকে মোৰ ফ্ৰকটো দেখি নকব যে এটো খোলাই নাই নেকি বুলি মানে নতুন চোলা পিন্ধি তোমাক কতো যোৱাই নাই দিনা লাইভ গ'লো অকণমান আৰু ঘৰতে অকণমান সময় পিন্ধি থাকিলোঁ তাৰপিছত ফটো উঠিলোঁ এইখিনি আৰু আজিহে চোলাতে পিন্ধি ফুৰিব যাম এইকাৰণে কোনেও যে নকয় আৰু এইটো যেন পিন্ধি আছা বুলি ঠিক আছে বাৰু এতিয়া টাউন যাও আৰু গাড়ী ৰখি থাকো কেতিয়া আহে গাড়ী আহিলে যাও আৰু দহ মিনিটমান পিছত এখন টেম্পু আহিলে আৰু এতিয়া টেম্পুত উঠি গৈ আছো আমি এতিয়া নামিলোঁ গামবুৰা পাৰাত আৰু ইয়াৰ পৰা বেংকত যাব সুবিধা হয় এখন টেম্পু আহিছে সুধি ল'বচোন নাই পিছে টেম্পুখন তালৈ নাযায় আমি মানে বেংকলৈ যাব পৰা হ'লে ভাল হয় এখন ই ৰিক্সা আহিছে চাওঁ আৰু আৰু ই ৰিক্সাখনো নাযায় হেনো সেইখন গগৈ ই ৰিক্সা কিন্তু আগফালে ৰিক্সা আহি আছে এইখনতে যাব পাৰোঁ নেকি সুধি চাওঁ আৰু ই ৰিক্সাখন যাব হেনো উঠিয়ে লওঁ আৰু সোনকালে ৰিক্সা হ'লে মানে সুবিধা হয় ৰিক্সাখন এতিয়া ডাইৰেক্ট বেংকলৈ যাব আৰু বেলেগ গাড়ীবোৰ নাযায় যে সেইকাৰণে আমি ৰিক্সাতে আহিলোঁ এতিয়া ইয়াত গৈ আছোঁ দুখৰ কথা যে আজি হৈছে বেংক বন্ধ আৰু এতিয়া ভাইটিৰ পান কাৰ্ড বনাবৰ কাৰণে সেইখন দোকানতে আহি গ'লোঁ বেংকৰ ওচৰতে আৰু পান কাৰ্ড বনোৱাৰো কথা আছিলে সেইকাৰণে পান কাৰ্ডখনেই বনাওঁ এতিয়া আৰু এইখন দোকানো একেবাৰে বেংকৰ ওচৰতে মানে এয়া খিৰিকীত যে লগায় কি বুলি কয় পৰ্দা লগাই সেইটো মানে ওলাই থোৱা আছিলে দোকানখনত আৰু আমাৰ পচন্দ হৈ চাব সেইকিনে লৈয়ে ল'লোঁ এইটো আপোনালোক বাৰু অকণমান পিছত ভালকৈ দেখুৱাইছোঁ ঘৰ গৈ কিনে তাৰপাছত আকৌ আমি এখন কাপোৰৰ দোকানত সোমালোঁ আৰু কাপোৰৰ দোকানখনত বহুত ভিৰ আছিলে সেইকাৰণে বিশেষ ভিডিঅ' নকৰিলোঁ আৰু কি কাপোৰ লৈছোঁ সেইখিনি আপোনালোকক ঘৰত গৈ দেখুৱাইছোঁ এই দুটা মোনা ল'লোঁ মানে দুযোৰ কাপোৰ লৈছোঁ তাৰপাছত আমি আহিলোঁ ৰিপজত কিন্তু আমি ইয়াত চাহ নাখাওঁ বস্তু লৈহে যাম ঘৰত লৈ কিনে আমি সকলোৱে মিলি ঘৰত চাহ খাম এতিয়া ল'লোঁ বিস্কুট আৰু লাড়ু তাৰপাছত আৰু ল'ম এইটো মিক্সাৰ ল'লোঁ তাৰপাছত এটা ৰুটি লওঁ দাদা এটা ৰুটি দিব এইটো সৰু ৰুটি ল'লোঁ ডাঙৰ নল'লোঁ আৰু আৰু এইফালে আমি বিল দিব আহিলোঁ এইটো দিলে আমাক মুদ্ৰা পাঁচ টকীয়া এতিয়া আৰু ঘৰ গৈ থাকোঁ আৰু এতিয়া ঘৰ মোৱাব সেইদৰে আমিও ঘৰলৈ গৈ আছোঁ কিমান আৰু আছে ঘৰ পাবলৈ তাকে চাই চাই গৈ আছোঁ আৰু ঘৰ আহি মোৰ অৱস্থাটো চাওকচোন এটা চচ আনিছিলোঁ আৰু চচটো গোটেই মোৰ এইবিলাকত পৰিছে এইটো চচ খুলি কিনে সেই গাইজ ঘৰত ৰ'ব সময়ে নাপালোঁ ঘৰ আহি পাইছোঁহে আৰু দেউতাই ক'লে যে তাৱৈহঁতৰ ঘৰত যাম বুলি এনে আনবাৰ আমি মানুহ বিহুৰ দিনাখনেই যাওঁ কিন্তু এইবাৰ আমাৰ যোৱা হোৱা নাই সেইকাৰণে আকৌ আজি যাব লগা হ'ল মানে আগৰ পৰা কোনো ধৰণৰ প্লেন নাই প্লেন থাকিলে আমি টাউনত নগ'লোৱে হয় আৰু এতিয়া সেইকাৰণে ঘৰত অলপ সময়ো নোৰোৱাকৈ আকৌ আহি গ'লোঁ দেউতাৰ লগত আৰু এতিয়া গৈ আছোঁ তাৱৈহঁতৰ ঘৰ হৈছে ডাকচকীত আৰু মোৰ মনটো ভাল লাগিছে বাৰু তাৱৈহঁতৰ ঘৰত যোৱাৰ কথা শুনি দেউতাই কৈছিলে যদি ভাগৰ লাগিছে নালাগে বাৰু বুলি কৈছিলে কিন্তু আৰু তাৱৈহঁতৰ ঘৰৰ কথা শুনি মোৰ একদম মানে কি ক'ম আৰু বহুত যাব মন আহিয়ে গ'লোঁ আৰু দেউতাৰ লগত
আৰু আহিলে কলে ৰাস্তাৰে আছাকছন ইমান মৰম লগা কোন মানি কোন মানি নাছে নি লাগে নেকি আগছি ধৰি পইচা বিচাৰিছে মই দিব লাগে মানে বেলেগ দেই ভালো লাগিছে বাৰু মই আগতে এনেকে দেখা নাছিল Till I get up Time is barely on our side গৈ আছোঁ আৰু বেছি সময় নাই দাৱাইহঁতৰ ঘৰ পামেই আৰু চাওকচোন ইমান ধুনীয়া বৰ ধানৰ খেতি এইফালে ইমান কৰিছে কিন্তু আমাৰ ফালে এইবোৰ খেতি কোনেও নকৰেই এইজনী হৈছে তাৱৈহঁতৰ মাইনা আৰু মই গ'লে তাই মানে মোক থকাৰ কথাই কৈ থাকে মাইনাই আজি মোক থকাৰ কথা কৈ আছে কিন্তু আজি মইহে মাইনাক লৈ যামনে বৰষুণ বেয়া কৈ আছে তাৱৈ থাকিব আমাৰ দাদা কিন্তু তাৱৈ নহয় এইটো হ'ল এই জাষ্ট ঘৰ পালো আহি আৰু ভিজি উৰি অৱস্থা বহুত ভিজা নাই বাৰু কিন্তু বৰষুণ পাইছোঁ বাটত মানে তাৱৈহঁতৰ ঘৰটো কেতিয়াবা আহিম আহিম বুলি ভাবি মানে এতিয়া সাতটাত ঘৰ পাইছোঁ আহি ঘূৰি ভিজি গৈছে পানী চাওক হয় এতিয়া জলদি ড্ৰেছ পাতি চেঞ্জ কৰোঁ নহ'লে আৰু বেমাৰ হ'ব মোৰতো অকণমান ভিজিছে বাৰু আৰু ঘৰতো কাৰেণ্ট নাই মানে আৰু বহুত জোৰে বৰষুণ আহিছে আৰু বহুত ভিজা নাই বাৰু অকণমান ভিজিছোঁ আৰু তাৱৈহঁতৰ ঘৰত থকাৰ কথাই কৈছিলে কিন্তু থাকিব মন নগ'ল মানে ঘৰৰ পৰা থাকিম বুলি কৈ যোৱা নাছিলে যে সেইকাৰণে আৰু আজি ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ কাৰণ মোৰ বহুত ভাগৰ লাগিছে আৰু ইয়াৰ পিছত চাগে ভিডিঅ' কৰিব নোৱাৰিম কাৰণ ভিজি কিনে অকণমান গাটো বেয়া লাগিব পাৰে হয়তো সেইকাৰণে আজি ভিডিঅ'টো এইখিনি আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু এই চেনেলটো এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীকো দেখুৱাব বিচাৰে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব পাৰে আৰু এই চেনেল যদি আপোনালোকে প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনাৰ বাবে সোনকালে যায় তেতিয়াহ'লে বাই বাই আৰু এয়া আমৈয়ে ঘৰলৈ দি পঠাইছিলে পিঠা লাড়ু মিঠাই কিন্তু এইখিনি আমি চাহ খাবৰ কাৰণে আনিছোঁ আৰু অলপ পিঠা ঘৰত আছে মানে ৰান্ধনীৰ ঘৰত আছে আৰু এতিয়া আমি চাহ খাম বিউটিফুল পিপল আজি হৈছে নেক্সট ডে কালি তাৱৈহঁতৰ ঘৰৰ পৰা আহোঁতে বহুত ভয় লাগিছিলে আৰু মানে ৰাস্তাৰ এটা ছাইডে ইমান ডাঙৰ ডাঙৰ এনেকৈ এনেকৈ মানে জুনজনী দেখিছোঁ নহয় ইমান ভয় লাগিছে আৰু তেনেকৈ ভগৱানক চিন্তি চিন্তি মানে আহিছোঁ আৰু ভগৱানৰ কৃপাত ভালে ভালে ঘৰটো পালোঁ আৰু অকণমান ভিজিছোঁ ইমান বেছি ভিজাও নাই মাজতে অকণমান ঠাইত বৰষুণ পাইছোঁ তাৰপাছত মনত যে কিমানকৈ চিন্তা আহিছে আৰু এটা কথা ভাবিছোঁ যে মৰিলেও দেউতা লগতে থাকিবতো আৰু একেলগে মৰাৰ পিছতো এটা লগ পাম চিন্তা আহিছে আৰু যি নহওক বহুত ভাল লাগিল কালি গৈ আৰু আপোনালোকক কালি কালি মঙলদৈৰ পৰা অহাৰ পিছত আপোনালোকক বস্তুখিনি দেখুৱাম বুলি কৈছিলোঁ নহয় কালি গালটো বেয়া লাগিল আৰু ভিডিঅ' কৰাই নহ'ল সেইকাৰণে আজি এতিয়া আপোনালোকক দেখুৱাব ওলাইছোঁ ফাৰ্ষ্ট বস্তুটো হৈছে এইটো আৰু এইটো কিনিব যোৱা মানে কোনো প্লেন নাছিলে মানে বেংকৰ পৰা সেইখিনিত বেংকটো যিহেতু বন্ধ তাৰপাছত ওলাই আহোঁতে দোকানখনত এইবিলাক বস্তু এনেকুৱা আৰু বহুতকেইটা মই ওলাই থোৱা দেখিলোঁ তাৰপিছত এনেই চাব গ'লোঁ তাৰপিছত পচন্দই হ'ল আৰু মাৰ মিলা দামত পালোঁ সেইকাৰণে লৈ আহিলোঁ আৰু এইকেইটা এয়া আনিছোঁ আৰু গোটেইখিনি আৰু এইকেইটা একেলগে এইটো এয়া এযোৰ এইখিনি গোটেইখিনি এযোৰকে লৈছে আৰু এয়া আনিছোঁ ছয়যোৰা এইখিনি আৰু বাকী আপোনালোকৰ বিষয়ে নাথাকোঁ আৰু খুলি নাথাকোঁ এইখিনি গোটেইখিনি আছে ইয়াতে সৰু সৰু এইটো গজালকেইটাও আছে আৰু হৈ গ'ল এইকেইটা আপোনালোকৰ দেখুৱালোঁ ছয়যোৰ আনিছোঁ আৰু আনিব লাগিব বাৰু পিছত সেইকেইটা দেউতাই আনিব তাৰপাছত আৰু আনিছোঁ এইখন ৰিহা মোৰ ৰিহা নাছিলে জানেনে মানে মায়ে মোক কৈছিলে এখন ৰিহা দিম বুলি আৰু বিহুত এখন ৰিহা মায়ে মোক উপহাৰ দিছে কেনেকুৱা লাগিছে বাৰু
আর মায়ে মোক বহুত দিনৰ পৰা দিম দিম বুলি কৈ আছিলে আৰু ইয়াৰ পিছত এবাৰ আকৌ মায়ে কৈছে দেউতাক কৈছে মানে দেউতাই ৰিহা চিপটি দিব আৰু মায়ে এইখন ৰিহা দিছে চিম্পল এখন আৰু এইখন পিন্ধি মই ফটো উঠিম আপোনালোকে ইনষ্টাগ্ৰামত চাব পাৰিব চাওঁ ৰ'বচোন আজি যদি বতৰটো ভাল কৰে তেতিয়াহ'লে আজি উঠিব পাৰোঁ আৰু যদি বতৰটো বেয়া কৰে তেতিয়াহ'লে কালিলৈ উঠিম এইখন ৰিহাৰটো খুলি নেদেখোঁ আৰু এইখিনি অকণমান দেখুৱাব পাৰোঁ এইখনটো মোৰ কাৰণেহে আৰু মাৰ কাৰণে আনিছে এইযোৰ কাপোৰ আনিছে মাৰ কাৰণে এইখন মেখেলাখন নেকি অ এইখন মেখেলা আৰু ব্লাউজ পিচটো হৈছে এইটো এইটো ব্লাউজ পিচ আৰু চাদৰখন হৈছে এইখন এইখন চিম্পুল আনিছে আৰু কালাৰটো কম কাৰণ মানে শৰাই চৰাইত যাব লাগে যে আমি ভকত মানুহ সেইকাৰণে শৰাইত মানে বহুত কালাৰিং কাপোৰ পিন্ধি নাযায় আৰু এইখিনি আৰু কি দেখুৱাম আৰু আপোনালোকক গম পাইছে মাৰ মানে ময়ো কেতিয়াবা পিন্ধিম আকৌ টাৱাইহঁতৰ ঘৰৰ পৰা অহাৰ পিছত ভিডিঅ'টো শেষ কৰিছিলোৱে কিন্তু অকণমান পাহৰি গৈছিলোঁ যে এইখিনি আপোনালোকক দেখুৱাম বুলি সেইকাৰণে আকৌ এইখিনি ভিডিঅ' কৰিব লগা হ'ল আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ'ত আকৌ লগ পাম এতিয়া বাই বাই।